Dạ ơi. Tôi chắc có sao bạn đi mẹ. Tắt tôi mà này. Ờ ta hẹn tôi mà xí. Kẹmè. Ami aji Mohanle Banijjo Mahavidyalay Prangano. Ô bhai. Ô bhai. Ô bhai Nami bhai. Hey guys, namaskar. Aji apota notun video lo apnalok post korisu aru aji video tu sai apnalok khubai bhal pabo karon aji apnalok loi ja moi poriya college khana jot niki aji fresh ase aru ei phale ase amar likira to ki hol aji school jana jite ne kobar biya ase niki ra ha ta guys yaar biya ase bhumi hata khot ekhane aji school jao na kete bata jodi ha 12 ta eta bata o 12 ta bata ase amar guti ki korisa tumi eha bonaisa eila ki ala ta ase baba hare doi ha Ane? Ha? Tu aji school negeli tu yu? Bola. Tu kya negeli school? Naja. Aji naja. Naja. Tu nijo mata khoti koi dadu ekdu. Ha? Oi ba hami mari koi jing. Haru si phala ili tapa ghor ati ba sa kha bali haru mulo ore si guti tala khola lagsi. Aji khula bali. Kali dekhai chila mata. Haru phala siya. Dekhsa tala khula bali. Haru pai chua. Kenka uthaye ba ba eta du. Ja chu chu bosena. Ei banda ai bili bosu. Ya oi. Tak kira kau siapa ni. Lagi lihat ni tu hotel. Tak tu tu mana? Oh, tak hebat tu masih. Kau aku bandi beli beli nih. Kena masih lah, tapi ijazah lagi sih nih. Tak tuan masih. Hah? Tuan masih. Oh siapa? Roto. Masih apa ye? Ya pes, aku mau sah. Kena sih, satu kena sih. আৰু এই ফালে যা যায় আছো গাইস আমি হেয়ালি ফুল বুদ্ধ লাগি আৰু হেয়ালি ফুলৰ আঞ্জা খাই মজা লাগে আৰু পিঠা বনাই খাই ভাল লাগে এই ফালে গুটি হেয়ালি ফুল বুদ্ধ লৈছে পাইছা নাই আৰু এই ফালে পুৰা হেয়ালি ফুল লাগি আছে কিবা কিবা বঢ়িয়া কা খৰি থাকে হেনে আৰু মানে পিলু চিলু নহয় ইয়া খালি গমিছে নাই কি বটলি মই খালা হা নহয় বা আৰু এই ফালে বটলৱা আৰু গাইস এই ফালে হেয়ালি ফুল বটলা হৈ গেল আৰু এটা যাইছো গাৰ হবা লাগি আৰু তাৰ পিছত যাইছো মানে আমাৰ সিয়াক লৈ ফাৰ্মাচী এখন তাই বোলে দাঁত বি হৈছে অমান দেখে আহো এই ফালে গাবা ধুই লৈছো যাবা লাগি ফাৰ্মাচী লৈ আৰু সিয়াৰ কি হৈছে দাঁত বি তেছ লৈছি তো ফাৰ্মাচী লৈ যাও ৰৈ তাত জো বিছো জো হা ভাল বিদাই আৰু গৈছে এইফালে আহি পালো ঘৰ আৰু গুটি লাগি চিপস আৰু কোনে মাই হৈছে কি আম পাইছে বোলে মাই হাত হা কি আম পাইছে বিহাৰত বা কি কৈছা মাই কি কৈছা এ এবাৰ ভিডিঅ' দিছা অ এবাৰ দিছিলো এই যুদ্ধ কৰা জাগাত কিছিলো বা যুদ্ধ কৰা জাগাত ক যুদ্ধ কৰা জাগা পালি যে কুৰুহত্ত যুদ্ধ নেকি অ অ অ অ ইটা দিল্লি যাবি দে আৰু গৈছে যে মাই লগত কথা পাতিলো আৰু ইফালে আছে আমাৰ গুটি হা চিপ ৰাখি পাইছা হয় দেখোন এইটো চাওঁ আৰু কি চিপ আছে চাওঁ আৰু একো নাই তো গাইছ গুটিয়ে বোলা চিপ ৰাখি এটা এইটো মই পিন্ধিম দেই মই পিন্ধিম মই পিন্ধিম চলি তই বেলতমৰিয়া চলি কি থকামৰিয়া আৰু গৈছে এইফালে এতিয়া যাব ওলাইছো কলেজলৈকে আপোনালোকৰ ৰাতিপুৱাই কৈছিলো মই যাই আছো আজি কলেজত আমাৰ কলেজত আজি ফেচ আছে আৰু মোৰ লগত যাব এইফালে শুনো হেল্ল' পিঞ্চাৰা আৰু তাৰ এটা মোৰ এটা হেলমেট আৰু এইফালে আমাৰ গুটি আছে মোক চাই ফেলে আমাৰ কলেজ যাওঁ এক্স কলেজত এনেই যাম বহুত দিন যোৱা নাই আৰু গাইছ বহুত দিন কলেজ যোৱা নাই একবাৰ যাই আহোঁ আৰু আপোনালোকক দেখুৱাই আমাৰ কলেজখন কেনেকুৱা আৰু ইও মোৰ লগতে পঢ়িছিল সেইকাৰণে আজি দুয়োটাই যাম বহুত ডেভেলপ হৈছে সাতটাত ঢালি দিছে পুৰা এতিয়া সাতটাত ঢালি দিছে এক্স ষ্টুডেণ্ট আমি এক্স ষ্টুডেণ্ট বাই বাই আৰু ফাইনেলি গাইছ পালো আহি কলেজ আৰু এইফালে ফেচ আছে পুৰা যুঁজা চলি আছে আৰু এইটো গেটটো আৰু কৰিম চকৰ পৰা এনেকৈ সোমাই যাব লাগে তো জানে আৰু গাড়ী চাই ইয়াতে থৈ ল'লো এতিয়া যাই আছো কলেজ দেখি দেখুৱাই আছো আমি আজি মহলদে বাণিজ্য মহাবিদ্যালয় প্রাঙ্গণত এই আটাইসকল বৰেণ্য শিল্পীক লগ পাই আমি অতিকৈ আনন্দিত গতিকে তেওঁলোকৰ অৰ্থে এজাউৰি হাত চাপৰি হৈ যাব লাগে প্ৰথমে আমি আমাৰ মহাবিদ্যালয়ৰ তথা ছাত্ৰ একতা সভাৰ তৰফৰ পৰা আমি আদৰিবলৈ বিচাৰিছো যতীন বৰাদেৱ তোমাৰ সদায় হিয়া দিয়া দিয়া খেলি তোমাক মোৰ শ্ৰীমতী মহিমা মই কৰিম কাৰণ প্ৰেম হৈছে জনমে জনমে না সকলোকে শুভেচ্ছা জনাইছো আচলতে মংগলদৈ মোৰ কাৰণে নতুন নহয় এখন নিজৰ ঠাই
মহোদয় ইয়াতে আমাৰ প্ৰথম সিনেমা কৰিছোঁ নবনীতা আৰু মই সেইখন ছবি আমি একেলগে শেষ উপহাৰ প্ৰেম হ'ল তাৰপিছত বিয়া হ'ল এখানে মঙ্গলদৈ সঁচাই মোৰ কাৰণে এটা ডাঙৰ বস্তু মহোদয় মোৰ কাৰণে মোৰ কেৰিয়াৰ মহোদয় অৰিহণা বহুত আছে ভগৱান তাতে মোৰ সব আশাই পূৰণ কৰিছে সব আশাই মোক কোনোৱাই থৈ গৈছে মাত্ৰ এটা আশা পূৰণ কৰি দিলে মোক কোটিপতি বনাই দিয়ে মালদাৰ বনাই দিয়ে টকাৰ কাৰণে যি এনবতে টকাৰ মোনাখন লৈ ঘূৰি ফুৰে তাক বুজাব খুজিছোঁ সি আচলতে দানৱ হয় আৰু দয়া মৰমৰ মোনাখন যি এনবতে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু ৰাঘৱ হয় মোৰ দুটাই জাঙি আছে তাৰে মই এটা পিন্ধো ইটো বেয়া বেয়া হ'লে লেতেৰা হ'লে সিটো পিন্ধো আৰু দুইটাই যিদিনাখন ধোৱা নহয় সিদিনাখন মই এই ফুটা দুই পিন্ধো কি হৈছে কলেজত মই যাই পেলাই ভালকে কথা কব পৰা নাই কাৰণ বহুত হাল্লা চলি আছে আৰু বেকগ্ৰাউণ্ড মিউজিক চলি আছে সেইকাৰণে ভালকে কব নোলো আৰু যিখিনি বাৰু অকণমান ফেচাচৰ যিখিনি মানে আহি আছিল সেইখিনি দেখুৱালো তো কেনে পাইছে নাজানো এতিয়া বোলো ঘৰত যাওঁ কাইছ অলপ মই চলাবা তই চলো মই চাহ খাই উঠি মই চলো ই কৈছে জানতে আহোঁতে কৈছে আহোঁতে তই জানতে তই চলাম আহোঁতে মই চলাম এতিয়া এই পাল্টি মোৰ মানে বহুত বেয়া লাগি আছে দেশী গৰু দিয়ক দাদা পইচা নাখাওঁ আমি চাহ খাম মজা পাইছে কি হবি কেক লো কেক দি কেক তাৰপিছত যাবি আৰু গাইছ ফাইনেলি পালো এই ঘৰ আৰু ঘৰ পৰা ল'লে গুটিক দেখাবলৈ কাম কৰি থাকা ঐ বেলেগ কামত লাগি আছা হে ঐ ইয়াক কোনে লগাইছে এই কামত হে ই প্লাষ্টাৰ কৰিব গোটাই চেচ মানে তই চাওঁ নাই ইয়াক দেখা নাই চেচ কলা চেচ কলা এই নালি বা কৰালে দিয়ক এই মাগুই মাগুই আৰু কলেজত আৰু এটা কাৰণ আছিল মই আপোনাক জনোৱা নাছিলোঁ মই মানে গ্ৰেজুৱেশ্যন কৰা চাই দেখা অনা নাছিলোঁ আৰু আজি আছিলোঁ আনিম কিন্তু পেঞ্চিয়েল চাহৰ ক'লা তুমি আজি নিব নালাগে বেলেগ দিনা আহি লৈ যাবা তো চাতি খান আজি নাপালোঁ কদিন যাই লৈ আহিব লাগিব আৰু এইটো এটা কাৰণ আছিল কলেজ যোৱা আজি ঐ অ' ভাই অ' ভাই অ' ভাই নামে ভাই কিবা এটা ভাই এই ভাই চাই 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 লিগেক চাই ক'ত উঠছি ক'ত উঠছি চাই ঘৰৰ ওপৰত বেলতা পৰে বেলতা পৰে বেলতা পৰে তই গুটিছা না